এই ভিডিঅ'টোত আলোচনা কৰিম দশম শ্ৰেণী গণিতৰ বৃত্ত সম্বন্ধীয় কালি এইটো চেপ্টাৰত কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে সেই ইম্পৰ্টেণ্ট কুৱেশ্যন কেইটা মই তোমালোকৰ লগত আজি শ্বেয়াৰ কৰিম। মই যিকেইটা কুৱেশ্যন দেখাই দিম তাৰে ভিতৰত কমন পৰিব মেট্ৰিকত 100% চিউৰ। কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে সেই ইম্পৰ্টেণ্ট কুৱেশ্যন কেইটা আমি চাই লওঁ। তোমালোক কিতাপটো বাহিৰ কৰি লোৱা আৰু মই যিকেইটা কুৱেশ্যন কম সেইকেইটা কুৱেশ্যন টিক চিন মাৰি ল'বা। প্ৰথমতে তোমালোক আহা 269 পৃষ্ঠা 269 পৃষ্ঠাত কুৱেশ্যন নং 5 এটো চাবা দে, এটো মোস্ট ইম্পৰ্টেণ্ট এমসিকিউ কুৱেশ্যন আহিব এটো। তাৰ পিছত তোমালোক চাবা 271 পৃষ্ঠা 271 পৃষ্ঠা উদাহৰণ 2 এটো মোস্ট ইম্পৰ্টেণ্ট, এটো ভালকৈ পঢ়ি যাবা দে, উদাহৰণ 2। তাৰ পিছত তোমালোক আহা 273 পৃষ্ঠা 273 পৃষ্ঠা অনুশীলনী 12.2 এটিৰ 1 আৰু 2 এই দুটা কুৱেশ্যন ভালকৈ চাবা। 1 আৰু 2 এই দুটাৰ পৰা এটা আহিব এমসিকিউ টাইপৰ কুৱেশ্যন, মই লিখিয়া থৈ দিছো এমসিকিউ। তাৰ পিছত তোমালোক চাবা 4, 5, 6 এই তিনটা কুৱেশ্যন ভালকৈ পঢ়ি যাবা দে। 4, 5, 6 এই তিনটা কুৱেশ্যন মোস্ট ইম্পৰ্টেণ্ট। তাৰ পিছত তোমালোক চাবা 275 পৃষ্ঠা 275 পৃষ্ঠা 14 নং কুৱেশ্যনটো মোস্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, 14 নং কুৱেশ্যন। তাৰ পিছত তোমালোক আহা 277 পৃষ্ঠা 277 পৃষ্ঠা উদাহৰণ 5 এটো মোস্ট ইম্পৰ্টেণ্ট, এটো আহিব ভালকৈ পঢ়ি যাবা। উদাহৰণ 5 এটো এইবাৰৰ কাৰণে মোস্ট ইম্পৰ্টেণ্ট। তাৰ পিছত তোমালোক চাবা 279 পৃষ্ঠা 279 পৃষ্ঠা 2 নং কুৱেশ্যনটো মোস্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, এটো এইবাৰ আহিব ভালকৈ পঢ়ি যাবা। তাৰ পিছত তোমালোক চাবা 280 পৃষ্ঠা 280 পৃষ্ঠা 7 নং কুৱেশ্যনটো ইম্পৰ্টেণ্ট, 7 নং কুৱেশ্যনটো পঢ়ি যাবা। তাৰ পিছত তোমালোক আহা 281 পৃষ্ঠা 281 পৃষ্ঠা 12 নং কুৱেশ্যনটো ইম্পৰ্টেণ্ট, 12 নং কুৱেশ্যনটো ভালকৈ চাবা। তাৰ পিছত তোমালোক আহা 282 পৃষ্ঠা 282 পৃষ্ঠা 15 নং কুৱেশ্যনটো ইম্পৰ্টেণ্ট। এইকেইটাই কুৱেশ্যন মই যিকেইটা দেখালো তাৰে ভিতৰত কমন পৰিব। এতিয়া তোমালোক এমসিকিউ টাইপৰ কুৱেশ্যন তোমালোক 1, 2, 3, 4, 5 এইকেইটা সূত্ৰ মুখস্থ কৰি যাবা। এইকেইটা সূত্ৰৰ ওপৰত তোমালোক এমসিকিউ কুৱেশ্যন আহিব দে, মই লিখিয়া থৈ দিছো এমসিকিউ, তোমালোক ভালকৈ মুখস্থ কৰি যাবা। ইয়াৰ পৰা এমসিকিউ কুৱেশ্যন দিব। মই যিকেইটা কুৱেশ্যন দেখালো আৰু সূত্ৰ যিকেইটা দেখালো ইয়াৰ ভিতৰত কমন পৰিব।